কাটি থাকোঁতে হঠাৎ কিবা ৱাৰডাল পাৰ কৰোঁতে কাৰেণ্টৰ তিনিদলীয়াটোত লাগি গ'ল। লাগি যাওঁতে এজনে এৰুৱাই দিছেগৈ হাতত লাগি থকাৰ কাৰণে, ৰমাকান্ত গৈ পেলাই এজনৰ হাতত লাগি আছিলে, তাৰপিছত এৰুৱাই দিলে, এৰুৱাই দিয়াৰ পিছত সেইজনো মানে লাগি গ'ল। এইটো তৰাণী 4 নম্বৰ, কি নামটো বুবুল কৰ্মকাৰ, ৰমাকান্ত গগৈ আৰু ইয়াৰ নাম জলেশ্বৰ সুৰেশ কৰ্মকাৰ, এতিয়া গোলাঘাট ৰেফাৰ দিছে হয় মেৰাপানী। গছ কাটি থাকোঁতে তাঁৰডাল পাৰ কৰিম বুলি ভাবিলোঁ, তাৰপৰা ওপৰত লাগি গ'লগৈ, তাত লাগি গ'লে এডাল হাতত পাইছে, তাৰপৰা ভৰি লাগিল। তিনিজন আছিল, কি কি নাম? মোৰ সুৰেশ মুৰা, তাৰপৰা বুবুল কৰ্মকাৰ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনী।